আবেলি খবৰ ষ্টুডিঅত মই প্ৰাঞ্চল। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে মহানগৰীত ৰণহুংকাৰ। কেব বাতিলৰ দাবীত ৰাজপথত নামিছে ছাত্ৰ সমাজ। লক্ষ্মীনাথ বেজবৰুৱা পথত সাব্যস্ত কৰা হৈছে প্ৰতিবাদী কাৰ্যসূচী, য'ত অংশগ্ৰহণ কৰিলে জুবিন গাৰ্গ, গৰিমা শইকীয়া গাৰ্গকে ধৰি কেইবাগৰাকীও বুদ্ধিজীৱীয়ে ৰণহুংকাৰৰ মঞ্চত উঠিয়ে চৰকাৰক সকিয়নি দিলে জুবিনে। কোনো কাৰণতে কেব হ'ব নিদিওঁ বুলি হুংকাৰ দি জুবিনৰ মন্তব্য, চৰকাৰে পাৱাৰ দেখুৱাইছে, আমি ৰাইজৰ শক্তি দেখুৱাম। লগতে 1971ৰ পিছত ভগৱান আহিলেও অসমত থাকিবলৈ দিয়া নহ'ব বুলি সকিয়াই দিয়ে জনপ্ৰিয় শিল্পীগৰাকীয়ে। ইপিনে কটনিয়ানৰ ৰণহুংকাৰত অংশ ল'লে ৰাজ্যৰ ভিন্ন বিশ্ববিদ্যালয় তথা মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলে। দবা শংখ খোলৰ শব্দ তথা প্ৰতিবাদী ধ্বনিৰে কঁপি উঠিল কটনৰ বাকৰি। আমি সদায় আছো, সদায় থাকিম। কথাটো হ'ল, এইটো কেতিয়াও হ'বলৈ নিদিওঁ। এইটো কেন্দ্ৰীয় চৰকাৰ হওক, যি চৰকাৰ নহওক, আমি নামানো সেইটো। আৰু হাজাৰ হাজাৰ ৰাইজ ওলাই আহিছে, আমাৰো কথা আছে নহয়। আমিতো শুদ্ধ নহয়, আমি শুদ্ধতাত আমি বিশ্বাসী, আৰু আমি শুদ্ধ ধৰণে শুদ্ধ প্ৰক্ৰিয়াৰে আমি বিক্ষোভ প্ৰদৰ্শন কৰিছোঁ। গতিকে আমাৰ কথা মানি ল'বই লাগিব। কথাটো সেইটো, আমি দৰকাৰ হ'লে আমি ন্যায়ালয়ত যাম, সুপ্ৰিম কোৰ্ট যাম, একো নাই। গোটেই অসমৰ ৰাইজ আছে যেতিয়া, আমাৰ বিৰুদ্ধে কেতিয়াও জিকিব নোৱাৰে এই অপকৰ্মত। এতিয়া আকৌ তেওঁলোকে জাপি দিব বিচাৰিছে, সেইটো চক্ৰান্ত চলি আছে ইমান দিন দেখিছোঁ। আৰু আমাৰ মন্ত্ৰী MLA বহুতে পাল্টি মাৰিছে সময়ত। চ' তেওঁলোককো অনুৰোধ জনাইছোঁ যাতে কাটি নাখায় এনেকৈ, কাৰণ তেওঁলোকৰ ওপৰত এতিয়া মানুহৰ বিশ্বাস নাইকিয়া হৈ যাব। আৰু এখন চৰকাৰ মানুহেহে বনায়, গোটেই শক্তিটো মানুহৰ গাত। গতিকে মানুহে ইচ্ছা কৰিলে আকৌ ভাঙি দিব পাৰে, কিন্তু সেইটো সাধাৰণ কথা। গতিকে সজাগ হওক, তেওঁলোকো কেব হ'বলৈ নিদিয়ক। সেইটো ছাত্ৰসকলে আগভাগ লোৱা ভাল, আৰু কাৰণ তেওঁলোকে নিস্বাৰ্থভাৱে যুঁজিব পাৰিব, আৰু কোনো কাৰণতে কেব যাতে প্ৰযোজ্য নহয় তাৰ কাৰণে ব্যৱস্থা ল'ব লাগিব। লোকসভাত মেজৰিটিত তেওঁলোকে বিলখন পাছ কৰিব পাৰিব, কিন্তু ৰাজ্যসভাত তেওঁলোকে পাছ কৰিব নোৱাৰিব। গতিকে হয়তো জইণ্ট ছেশ্যন হ'ব, জইণ্ট ছেশ্যনত বিলখন তেওঁলোকে অনায়াসে পাছ কৰি ল'ব লাগিব যাব। গতিকে অসমে তেতিয়া বেলেগ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। গতিকে সংগ্ৰাম চলি থাকিব যেতিয়ালৈকে তেওঁলোকে বাতিল নকৰে। আৰু 10 ডিচেম্বৰৰ যিদিনাখন প্ৰথমজন শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰে প্ৰাণ আহুতি দিছিল, সেই দিনটোত তেওঁলোকে কেব গৃহীত কৰিবলৈ ওলাইছে। কিমান লজ্জাজনক কথা! এসময়ৰ নেতা, ছাত্ৰ নেতা, এসময়ৰ অসমৰ ভাষাৰ কাৰণে, অসমৰ সংস্কৃতিৰ কাৰণে, অসমীয়া মানুহৰ কাৰণে, অসমীয়া জাতিৰ অস্তিত্বৰ কাৰণে ওলাই অহা এখন চৰকাৰে এতিয়া অসমীয়াৰ অস্তিত্বক বিক্ৰী কৰিবলৈ লৈছে। চৰকাৰৰ আমি বিৰুদ্ধে নহয়, চৰকাৰৰ ভাল কামত সদায় প্ৰশংসা কৰিছোঁ, কিন্তু যেতিয়া আমাৰ নিজৰ অস্তিত্বৰ সংকটৰ সময়ত তেওঁলোকে এটা স্থিতি, তাৰ বিৰুদ্ধে এটা স্থিতি গ্ৰহণ কৰিছে, তেতিয়াহ'লে আমিও আমাৰ স্থিতি গ্ৰহণ কৰিব লাগিব, আৰু আমি সংগ্ৰাম চলাই যাম।